আরে ভাই আজি নলবাৰী যাব লাগে কিয় আজি নলবাৰী গান বনাবলৈ যাব আছে আজিকালি নলবাৰীৰে চবৰে গানে বনাই দিওঁ আৰু ৰঙীয়া নলবাৰী চব গানে চব চবৰে তাৰমানে আজি গানে বনাই দিওঁ ৰেডি ৰেডি নলবাৰীত যাবি কি মোৰ কথা ৰঙিয়াত যাবি কি মোৰ কথা গাঁৱত যাবি কি মোৰ কথা সকলোতে মোৰ কথা ওলাইছে সৰু পৰাই ডাঙৰৰ পৰাই শুনি আছে মোৰ গান সেইকাৰণে মোৰ কথা ওলাই আছে মোৰ গান ফাটিছে মোক বেয়া পোৱা মানুহ বহুতো আছে তাৰে মাজত দুই চাৰিটা মোক ভাল পোৱা মানুহ ওলাব তেতিয়াহে মোৰ গান মাৰা পাৱাৰ অলপ বাঢ়িব সৰু পৰাই সকলোৱে মোক কৈ থাকে জেণ্টেলমেন হোৱা বুলি এতিয়াও মই হ'ব বিচাৰোঁ জেণ্টেলমেন যি অপজিট পাৱাৰ যিমান চলি আছে আমাৰ তেতিয়া সিমান পাৱাৰ চলিব সেই আমাৰ গান অলপ হলি উঠি যাব নহ'লে আমাৰ গান তল পৰি গুচি যাব অসমৰ ল'ৰা মই অসমীয়া মই সকলোৱে চিনি পায় অসমীয়া ল'ৰা অসমীয়া ৰেপ চং গাই আছোঁ মই অসমীয়াত দেখা মই অসমীয়া ৰেপ চং গাই আছোঁ আৰে ভাই আমাৰ ডিষ্ট্ৰিক্টৰ অলপ কিবা কৈ দিয়া কৈ দিছোঁ এন দি নলবাৰী জি দি সগ্ৰাবাৰ বি দি বৰা জলকীয়া ষ্টেচন কৰি মানুহে কৈ মোক গান গাই কি পোৱা এতিয়া মই কৈ দিওঁ ৰেপ চং হ'ল অসমীয়া গান সকলোৱে শুনে ৰেপ চং গান সেইকাৰণে ফাটি আছে ৰেপ চং আজিকালি ল'ৰাবোৰক ৰেপ চং লাগে সকলোৱে কৈ থাকে ৰেপ চং কি গান আজি মই কৈ দিওঁ আপোনালোকক ৰেপ চং হ'ল অসমীয়া গান সকলোৱে ভাল পায় ৰেপ চং গান স্কুল কে নন্দুক এইবোৰ ক'ৰ পৰা পোৱা এইবোৰ ক'ত পাই যোৱা কষ্ট কৰি যোৱাবোৰ চব পাই যাবা টেনশ্যন লৈ লাভ নাই কোনো ইয়াত দাদা নাই মৰাৰ পাছত গৰীব ঠাইত কাম কৰা মজদুৰ দিনে ৰাতি চিনি নাই কুলৰ লগত থকা মানুহ ফুলি থাকিম কুলকে স্কুল ঠাণ্ডা কুল নাইকেল হোটেল ফিনিছ কৰিম যেতিয়াই গাটো বছিল